আজি এইখিনি সময়ত এই ধুমুহাজাকে আমাৰ সকলো আমাৰ মানে আবেগ আমাৰ গোটেইখিনি তছনছ কৰি দিলে। বহুত দুখ লাগিছে। আমি ইতিমধ্যে প্ৰিয়ংকা ভৰালীক আমি কেনচেল কৰিব বাধ্য হৈছোঁ। আপোনাৰ দেখিছে এতিয়া সময় 10 বাজিছে, ইয়াৰ পিছত আমাৰ এজন গায়ক ইতিমধ্যে উপস্থিত হৈছিলে কৃষ্ণমণি সুচিন্তা বৰা। আমি পাৰ্যমানে চেষ্টা কৰিম, এতিয়া যদি আমি পাৰোঁ এঘণ্টামানৰ ভিতৰত আমাৰ এখন স্থায়ী মঞ্চ আছে, আমি সেইখন মঞ্চত গোটেই ছেটিংটো নি তাত স্থাপিত কৰি আমি কৃষ্ণমণি সুচিন্তাৰ অনুষ্ঠান আমি অনুষ্ঠিত কৰাৰ বাবে আমি পাৰ্যমানে চেষ্টা কৰিম। এইখিনি সময়ত চেষ্টা কৰিছো, যদি পাৰো কৃষ্ণমণি সুচিন্তাৰ অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিম।